কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ বোকাখাটৰ এজন যুৱকে নিৰ্মাণ কৰিছে দুচকীয়া এখন বাহন আৰু মনৰ এটা হেঁপাহ আছিল যে এখন দুচকীয়া বাহন চলোৱাৰ কিন্তু আৰ্থিকতাৰ বাবে তেওঁ যি বাহনখন সেই বাহনখন ক্ৰয় কৰিব নোৱাৰে আৰু নোৱাৰ বাবে তেওঁ মনত যি পুহি ৰখা সেই হেঁপাহ সেই হেঁপাহ আজি তেওঁ প্ৰতিফলিত কৰিলে তেওঁ আজি আজিৰ তাৰিখত তেওঁ এখন নিজেই আচলতে দুচকীয়া মটৰ চাইকেল বনাই তেওঁ সেই মটৰ চাইকেল লৈ তেওঁ অহা যোৱা কৰাৰ পৰিলক্ষিত হৈছে আৰু মোৰ সহযোগীক মই প্ৰথমতে যিখন বাহন তেওঁ নিৰ্মাণ কৰি উলিয়াইছে দুচুকীয়া বাহন মই বাহনখন দেখুৱাবলৈ অনুকৈছোঁ এখন আচলতে বাইক তেওঁ নিজেই সাজি উলিয়াইছে এক কথাত ক'ব লাগিব তেওঁ এটা গেৰেজত আচলতে ৱেল্ডিং গেৰেজত তেওঁ কাম কৰে আৰু সেই ৱেল্ডিং গেৰেজত যিসমূহ পেলনীয়া যিসমূহ আচলতে সামগ্ৰী থাকে সেই সামগ্ৰীসমূহৰ পৰাই তেওঁ এই বাইকখন নিৰ্মাণ কৰিছে বুলি আমাক জানিবলৈ দিছে খুব সুন্দৰভাৱে এখন আচলতে বাইক আচলতে তেওঁ নিৰ্মাণ কৰি উলিয়াইছে এই মুহূৰ্তত বোকা হাটৰ এই যুৱকজন মই তেওঁ আচলতে এতিয়া তেওঁ তেওঁ কামত ব্যস্ত হৈছে মই যদি তেওঁৰ লগত কথা পাতিবলৈ বিচাৰোঁ দাদা আমি আপোনাৰ লগত অকণমান কথা পাতিবলৈ বিচাৰিম আপুনি যিহেতু এখন সুন্দৰভাৱে বাইক নিৰ্মাণ কৰি উলিয়াইছে মই প্ৰথমে আপোনাৰ মই পৰিচয়টো জানিব বিচাৰিছোঁ আপোনাৰ নামটো নমস্কাৰ মোৰ নামটো বাবলু মণ্ডল কিমান দিনৰ পৰা আপুনি বাইকখন আচলতে নিৰ্মাণ কৰিছে কিমান দিন মইতো ছমাহমান লাগি গ'ল বনাবলৈ তাৰ আপোনাৰ হেৰি মই এনেই কাম কৰি থাকোঁতো কাম কৰি থকা টাইমত এইটো কৰিব নোৱাৰি না তাৰমানে আউট টাইম যেতিয়া পাওঁ ৰাতিপুৱা গধূলি সেই তেতিয়াহে এইটো কৰোঁ মানে আচলতে কেনেকৈ মনলৈ আহিলে আপোনাৰ এখন এনেকৈ ধৰণৰ বাইক আচলতে নিৰ্মাণ কৰাৰ কথাটো কেনেকৈ মনলৈ আহিলে বাইক মানে অৰিজিনেল মানে সেইটোৱে এই আপোনাৰ চলাবলৈও মন আছে বাইক এটা তাৰপিছত পইচাটো বহুত টকাত দিবলগীয়া হৈ যাব আৰু মোৰ কাম কৰাহে আৰু হাজিৰা গোটাই গোটাই আৰু ক'ত আৰু এটকা দুটকা বাইক এটা ল'ব নোৱাৰি পটককৈ তো মই চিন্তা কৰিলোঁ নাই মই কাবাৰী চাবাৰী য'ত পৰা বিচাৰি মেলি এটা বাইক এটাকৈ বনাম তাৰ বহুত দিন দুই সপ্তাহমানতো তাৰ ৰিচাৰ্জ কৰিবই লাগিছে মই বস্তুটো বনাম কেনেকুৱা তাক দৰিং চৰিং বনাওঁতে এইবোৰ আকৌ তোঁতে তাৰপিছত এই আহিলে নাই আগত ধৰোঁ বোলে তাই এটা এটা এনেকুৱা পাইপ চাইপ আনিলোঁ টুকুৰা টুকুৰি এনেকুৱা এই দেখিছে গেজৰ পৰা যি টি লৈ পেলাই টুকুৰা টুকুৰি এটা এটা লৈ পেলাই তই এনেকৈ বনালোঁ যিখন বাইক আপুনি বনালে যিসমূহ ইয়াৰ যিটো ইঞ্জিন সেইবিলাক আপুনি ক'ৰ পৰা সংগ্ৰহ কৰিছে ইঞ্জিনকেইটা সেই য'তৰ পৰাই আপোনাৰ কাবাৰীৰ পৰা আনিলোঁ কেইটামান বস্তু চকা থকা এনেকুৱা য'তৰ পৰা মানে কাবাৰী চাবাৰী পৰা বিচাৰি বিচাৰি মানে সেই সেইটো কাৰণে অলপ সময় লাগিলে ইয়াত পাবলৈ নাপ নাপায় নাই এনেকুৱা খোলা ইঞ্জিন নাপায় তাৰপিছত চকা নাপায় যিকোনো বস্তু চব মানে কাবাৰীত যাওঁ বিচাৰি কাবাৰীত গ'লে পোৱা যায় আৰু সেই তাৰপৰা এটা এটা হেণ্ডেল চেণ্ডেল এনেকুৱা ওলাই আনি কৰিছোঁ আৰু সম্পূৰ্ণ সেইটোৱে ছমাহ লাগি গ'ল মোক ক'লোঁ ছমাহ বেছি লাগিছে কম লগা নাই মানে আৰু কৰিম বুলি ক'লেতো দুমাহতে ওলাই যাব কিন্তু কৰিব নোৱাৰি নাই এই কাম থাকে যে আপুনি কিমানলৈকে আচলতে পঢ়া শুনা কৰিছিলে আমি জানিব বিচাৰিম পাঁচ ফাইভ ক্লাছলৈকে পঢ়িছোঁ মই অঁ ফাইভলৈকে পঢ়িছোঁ আৰু আগতে আপুনি ক'ৰবাত বেলেগত এনেকুৱা বাইকৰ কিবা কাম কৰিছে নেকি নাই নাই মই এনেকুৱা বাইকৰ কোনো ইয়াৰ বিষয়ে একো নাজানো ভৱিষ্যতে আৰু কিবা বনোৱাৰ আপোনাৰ পৰিকল্পনা আছে নেকি বাইকৰ বাহিৰৰ আৰু পৰিকল্পনা আছে নেকি আছে মই অলপ ডাঙৰকৈ পানী বৰ্ড এটা বনাবলৈ মন আছে পানী বৰ্ড এটা বনাবলৈ মন আছে আপুনি এই ক্ষেত্ৰত যদি আপোনাক কোনোবাই সহায় কৰে আপুনি কি আহ্বান জনাব মই চবকে ধন্যবাদ জনাম আৰু মই মোৰ সপোনটো পূৰা হ'ব আৰু যোনটো পানী বৰ্ডটো বনাম বুলি কৈছোঁ আৰু এনেকুৱা নহয় কি একদম মানে দেখাতকৈ বেয়া আৰু জনাম বনাম যাতে ভালকৈ বনাম মানে যাতে চবে দেখি ভালো পায় আৰু সেইটোৱে এনেকৈয়ে বনাম বনালে ভালকৈ হয় আচলতে এইজনে আচলতে সেই ব্যক্তিজন যিজনে পঞ্চমমান শ্ৰেণীলৈকে আচলতে অধ্যয়ন কৰি কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ এখন আচলতে দুচকীয়া বাহন তেওঁ আচলতে সাজি উলিয়াইছে তেওঁ নিজৰ বাবে আৰু যিটো তেওঁৰ মনত হেঁপাহ আছিল যে সৰুৰ পৰাই এখন বাইক চলোৱাৰ এটা যি হেঁপাহ আছিল সেই হেঁপাহ আজি তেওঁ পূৰণ হৈছে আৰু ভৱিষ্যত দিনত আৰু তেওঁ আচলতে এখন ব'ট আচলতে যি স্পীড ব'ট হয় সেই স্পীড ব'ট বনোৱাৰ তেওঁ এটা আশা পুহি ৰাখিছে কোনো যদি ব্যক্তিয়ে এই লোকজনক যদি সহায় কৰে তেনেহ'লে তেওঁ ভৱিষ্যত দিনত আৰু কিছু ধৰণৰ যি বাইক হওক বা ব'ট হওক বিভিন্ন ধৰণৰ সামগ্ৰী তেওঁ নিৰ্মাণ কৰাৰ কথা ইতিমধ্যে আমাক জানিব দিছে আমিও তেওঁক আচলতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ অনাগত দিনত যি তেওঁ এনেধৰণৰ যি বাইক তেওঁ নিৰ্মাণ কৰিছে অনাগত দিনত যেন যে তেওঁৰ যি আশা সেই আশা আচলতে পূৰণ হ'ব বুলি আমি কামনা কৰিছোঁ